ओडिशार बालासोरत संघटित होल चलित शतिकार भयंकर रेल दुर्घटना तीनिखनक रेलर संघर्षत निहत तीनि शताधिक आहत हजारों अधिक लक्षणीय भारत रेल इतिहास संघटित कईबाटो शिहरणकारी दुर्घटना ১৯৮১ চনৰ জুনত প্ৰচণ্ড ঘূৰ্ণীৰ খুন্দাত বাগমতী নদীত পৰিছিল এখন যাত্ৰীবাহী ৰেল বিহাৰত সংঘটিত দুৰ্ঘটনাটোত নদীত উটি গৈছিল সাতটাকৈ যাত্ৰীবাহী ডবা পৰিণতিত মৃত্যু হৈছিল প্ৰায় ৮০০ যাত্ৰী ১৯৮১ চনত সংঘটিত হৈছিল বিশ্বৰ দ্বিতীয় ভয়ংকৰ ৰেল দুৰ্ঘটনা ১৯৮৮ চনৰ জুলাইত কেৰালাৰ পেৰুমানত সংঘটিত হৈছিল এই ভয়ংকৰ দুৰ্ঘটনা লাইনচ্যুত হৈ পেৰুমান দলঙৰ পৰা আস্তামুদি হ্ৰদত পৰিছিল এখন ৰেল এই দুৰ্ঘটনাত নিহত হৈছিল প্ৰায় ১০৬ গৰাকী যাত্ৰী ১৯৯৫ চনত উত্তৰ প্ৰদেশৰ ফিৰোজাবাদৰ ৰেল দুৰ্ঘটনাত মৃত্যু হৈছিল প্ৰায় ৩৫০ জন যাত্ৰী মাজনিশা ভয়ংকৰ সংঘৰ্ষ হৈছিল দুখন ৰেলৰ মাজত ৰৈ থকা কালিন্দী এক্সপ্ৰেছত পিছফালৰ পৰা খুন্দা মাৰিছিল পুৰুষোত্তম এক্সপ্ৰেছে ১৯৯৯ চনত আগষ্টত পশ্চিমবংগৰ গাইছাল ষ্টেচনত সংঘটিত হৈছিল লোভহৰ্ষক ৰেল দুৰ্ঘটনা গাইছালত সংঘৰ্ষ হৈছিল অৱধ আছাম এক্সপ্ৰেছ আৰু ব্ৰহ্মপুত্ৰ মেইলৰ মাজত দুৰ্ঘটনাত তিনি শতাধিক লোক নিহত হোৱাৰ লগতে আহত হৈছিল তিনি সহস্ৰাধিক লোক ২০০৫ চনৰ অক্টোবৰত অন্ধ্ৰপ্ৰদেশৰ ভেলুগণ্ডাত লাইনচ্যুত হৈছিল এখন যাত্ৰীবাহী ৰেল লাইনচ্যুত হৈ ১৫টাকৈ ডবা পৰিছিল পানী দুৰ্ঘটনাটোত মৃত্যু হৈছিল শতাধিক যাত্ৰী আহত হৈছিল ৯২ গৰাকী যাত্ৰী ২০১১ চনৰ জুলাইত উত্তৰ প্ৰদেশৰ ফতেহপুৰত লাইনচ্যুত হৈছিল হাওৰা কালকা মেইল মালৱানত সংঘটিত দুৰ্ঘটনাটোত মৃত্যু হৈছিল প্ৰায় ৭০ যাত্ৰী ২০১৬ চনৰ নৱেম্বৰত কানপুৰত সংঘটিত ৰেল দুৰ্ঘটনাত মৃত্যু হৈছিল ১৫০ যাত্ৰী ২০১৭ চনৰ জানুৱাৰীত অন্ধ্ৰপ্ৰদেশত সংঘটিত ৰেল দুৰ্ঘটনাত মৃত্যু হৈছিল প্ৰায় ৪১ যাত্ৰী ২০১৮ চনৰ অক্টোবৰত অমৃতসৰত ৰেলৰ খুন্দাত মৃত্যু হৈছিল প্ৰায় ৬৯ যাত্ৰী ৰেলৱে ট্ৰেকৰ মাজত দশেৰাৰ বাবে সমবেত হৈছিল সহস্ৰাধিক লোক সেই সময়ত অহা ৰেলে খুন্দিওৱাত আহত হয় আন ৬৯ যাত্ৰী কাকতালীয় যে শুকুৰবাৰৰ দিনটোত ২০০৯ চনত দুৰ্ঘটনাত পতিত হৈছিল কৰমণ্ডল এক্সপ্ৰেছ তিনি ফেব্ৰুৱাৰীৰ দিনা কৰমণ্ডল এক্সপ্ৰেছত ১৩টাকৈ ডবা লাইনচ্যুত হৈ মৃত্যু হৈছিল ১৬জন যাত্ৰীৰ এনে কেইবাটাও ভয়াৱহ দুৰ্ঘটনাই কঁপাই ৰাখিছে ভাৰতীয় ৰেলৱে নেশ্যনেল ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ